স্বাৰ্থপৰ। তুমি নাহিলা মোৰ জীৱনলৈ, আক্ষেপ নাই, নাই বিষাদো। হাতত কলম আছে, বুকুত শোণিতেৰে লিখি ল'ম তোমাৰ নাম। লোকে হয়তো বলিয়া বুলিও ক'ব, নাই সেইবোৰলৈ মোৰ কাণসাৰ নাই। মোৰ মনৰ মতেই মই চলিম, জীয়াইও থাকিম বাছ নিজৰ শৈলীতেই। এটা কথা থিৰাং যে তুমি নাহিলে সেই বেদনাৰ সোঁতত অলপ উটি ভাহি যাম হয়তো। কিন্তু এই অপৰূপা ধৰণীখনি এৰি গুচি যোৱাৰ ইচ্ছা মোৰ একেবাৰেই নাই। কোনোবাই স্বাৰ্থপৰ বুলি ক'লেও মোৰ কোনো ক্ষতি নাই।